নমস্কাৰ সকলোকে স্বাগতম জনায় ষ্টুডিঅ'ত মই জাহ্নৱী। পলকতে সংঘটিত হোৱা এক দুৰ্ঘটনা যি দুৰ্ঘটনাই সমগ্ৰ ৰাজ্যৰ লগতে কঁপাই গ'ল দেশবাসীক। দেৰগত সংঘটিত হোৱা এই শোকাবহ দুৰ্ঘটনাত একেলগে প্ৰাণ হেৰুৱালে 12জনকৈ যাত্ৰীয়ে আৰু 12জনকৈ যাত্ৰীৰ মৃত্যুত এতিয়া 3জনৰ এই দিনটোত মৰ্মাহত হৈ পৰিছে সমগ্ৰ ৰাজ্য। লৈ আহিছোঁ সবিশেষ। একেলগে জ্বলিল 11খনকৈ চিতা। 3 জানুৱাৰীৰ এই অভিশপ্ত দিনটোত 11খনকৈ চিতা একেলগে জ্বলি উঠিছে। 12জনকৈ যাত্ৰীৰ বিয়োগত সমগ্ৰ ৰাজ্য মৰ্মাহত হৈ পৰিছে, কলা হৈ পৰিছে। এতিয়া 3 জানুৱাৰী 3 জানুৱাৰীৰ এই দিনটো, নতুন বছৰৰ 3 জানুৱাৰীৰ এই দিনটো এতিয়া সমগ্ৰ ৰাজ্যবাসীৰ বাবে হৈ পৰিছে অভিশপ্ত। দেৰগাঁৱৰ শোকাবহ দুৰ্ঘটনাই ৰাজ্যৰ লগতে কঁপাই গ'ল দেশবাসী। প্রধানমন্ত্রীর পৰা রাষ্ট্রপতিলৈ সকলোৱে জনালে সমবেদনা। মর্মাহত হৈ পৰিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। বনভোজলৈ যোৱা এখন বাছৰ 12জনকৈ যাত্ৰীৰ মুহূৰ্ততে প্ৰাণবায়ু উৰি গ'ল। মুহূৰ্তৰ ভিতৰতে সংঘটিত হোৱা এই দুৰ্ঘটনাত 12জনকৈ যাত্ৰীয়ে একেলগে প্ৰাণ হেৰুৱালে। প্ৰায় অৰ্ধ শতাধিক যাত্ৰী আছিল বাছখনত। তাৰে কেইবাগৰাকী যাত্ৰী বৰ্তমানেও সংকটজনক অৱস্থাত আছে। প্ৰতি নিশা ট্ৰাকৰ সৈতে ভয়াৱহ দুৰ্ঘটনাত পতিত হৈছিল যাত্ৰীবাহী বাছখন, যি দুৰ্ঘটনাই কন্দুৱালে সমগ্ৰ ৰাজ্যবাসীক। গোলাঘাটৰ বসাভৰুৱা গাঁৱত আজি নিমম পৰিৱেশ। আৰু নতুন বছৰৰ তৃতীয় দিনাই এই যি দুৰ্ঘটনা সংঘটিত হ'ল, যি দুৰ্ঘটনাত 12জনকৈ যাত্ৰীয়ে একেলগে প্ৰাণ হেৰুৱাব লগা হ'ল। মুহূৰ্তৰ ভিতৰতে 12জনকৈ যাত্ৰীয়ে একেলগে প্ৰাণ হেৰুৱাব লগা হ'ল। বনভোজলৈ গৈছিল বাছখন আৰু যিহেতু প্ৰায় অৰ্ধ শতাধিক যাত্ৰী আছিল বাছখনত, মুহূৰ্তৰ ভিতৰতে ট্ৰাকৰ লগত পুৱতি নিশা যি সংঘৰ্ষ হ'ল, সেই সংঘৰ্ষত হঠাতে এইদৰে এতিয়া 12জনকৈ যাত্ৰীয়ে প্ৰাণ হেৰুৱাব লগা হ'ল। শিশু মহিলাসহ 12জনকৈ যাত্ৰীয়ে প্ৰাণ হেৰুৱালে আৰু একেলগে 12জনকৈ যাত্ৰীৰ এই মৃত্যুত সমগ্ৰ ৰাজ্যত এক শোকৰ ছাই বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু সমগ্ৰ ৰাজ্য শোকত মৰ্মাহত হৈ পৰিছে এই শোকাবহ দুৰ্ঘটনাৰ বাবে, আৰু কেৱল ৰাজ্য নহয় দেশতো ইয়াৰ প্ৰতিক্ৰিয়া সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ দেশবাসী কঁপাই গৈছে বুলি ক'ব লাগিব। এই যি দেৰগাঁৱৰ এই যি দুৰ্ঘটনা, এই দুৰ্ঘটনাই সমগ্ৰ দেশক কঁপাই যোৱা বুলি ক'ব লাগিব। প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, মুখ্যমন্ত্ৰী সকলোৱে যিহেতু এই দুৰ্ঘটনাক কেন্দ্ৰ কৰি শোক প্ৰকাশ কৰিছে বা সমবেদনা জ্ঞাপন কৰিছে। আনকি যিসকল পৰিয়ালে নিজৰ আত্মীয়বৰ্গক হেৰুৱাব লগা হ'ল, তেওঁলোকলৈও কোনো শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে সকলোৱে। আৰু সমগ্ৰ ৰাজ্য যিহেতু মৰ্মাহত পৰিছে এই ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে। গোলাঘাটৰ বসাভৰুৱা গাঁৱত আজি একেবাৰে নিমামক পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। 3 জানুৱাৰীৰ এই দিনটোত 11খনকৈ চিতা জ্বলি উঠিছে একেলগে। ভৰলুৱা পথাৰত গাঁওবাসীয়ে শেষ বিদায় জনাইছে নিশাটোৰ ভিতৰতে। যিহেতু ভৰলুৱা পথাৰত গাঁওবাসীয়ে শেষ বিদায় জনাইছে এই সকলো লোকক, একেলগে মুখাগ্নি কৰিছে 11খনকৈ চিতাত। যিহেতু বনভোজলৈ যাওঁতেই এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু একেলগে 12জনকৈ যাত্ৰীয়ে প্ৰাণ হেৰুৱাব লগা হৈছিল। শিশু মহিলাসহ 12জনকৈ যাত্ৰীয়ে প্ৰাণ হেৰুৱাব লগা হৈছিল। আৰু এই শোকাবহ দুৰ্ঘটনাৰ পিছতে সমগ্ৰ ৰাজ্যতেই এই শোকাকৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। তাৰ সমান্তৰালভাৱে সকলোৱে নিহতসকলৰ আত্মাৰ সদগতিৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাও দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে নিহতসকলৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে। নিহতৰ আত্মাই যাতে সদগতি লাভ কৰে তাৰ বাবে সকলোৱে বন্তি প্ৰজ্বলন কৰা দেখিবলৈ পোৱা গৈছে। ভগৱানৰ ওচৰত সকলোৱে প্ৰাৰ্থনা জনাইছে। গাঁওবাসীয়ে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে। যিসকল লোকে এইদৰে প্ৰাণ হেৰুৱাব লগা হ'ল এই দুৰ্ঘটনাত, সেইসকল লোকৰ আত্মাই যাতে সদগতি লাভ কৰে তাৰ বাবে সকলোৱে বন্তি প্ৰজ্বলন কৰিছে ঠায়ে ঠায়ে। আনকি বহু পৰিয়ালৰ ঘৰ উকা হৈ পৰিছে এই ভয়ংকৰ দুৰ্ঘটনাৰ পাছতে, কিয়নো একেটা পৰিয়ালৰে 4-5জনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হৈছে দেৰগাঁৱৰ সংঘটিত হোৱা এই শোকাবহ দুৰ্ঘটনাত। আৰু নতুন বছৰ 2024 চনৰ এই যি 3 জানুৱাৰীৰ দিন, এই 3 জানুৱাৰীৰ দিনটো কালৰ বুকুত অভিশপ্ত হৈ ৰ'ব, চিৰদিনৰ বাবে অভিশপ্ত হৈ ৰ'ব। বিশেষকৈ গোলাঘাটবাসীৰ বাবে অভিশপ্ত হৈ ৰ'ব এই দিনটো। আৰু যিহেতু 3 জানুৱাৰী এই নিশাত এইদৰে এতিয়া 11খনকৈ চিতা জ্বলি উঠা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ গাঁওবাসীয়ে যিহেতু শেষ বিদায় জনাইছে এই 11জনকৈ লোকক, কিয়নো মুহূৰ্তৰ ভিতৰতে শিশু মহিলাসহ 12জনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত। পুৱতি নিশাত সংঘটিত হৈছিল এই দুৰ্ঘটনা। দেৰগাঁৱত যিহেতু বনভোজলৈ গৈছিল বাছখন আৰু
প্রায় অর্ধশতাধিক যাত্রী কহিয়া লৈ গৈছিল বাসখনে আৰু ট্রাকৰ লগত হোৱা মুখামুখি সংঘৰ্ষৰ ফলত এইদৰে মুহূৰ্তৰ ভিতৰতে প্ৰাণ হেৰাবলগা হৈছে এই সকল লোকে আৰু এই দুৰ্ঘটনাৰ পিছতে এতিয়া সমগ্র গাঁওখনতে এক নিমাম পৰিবেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে গোলাঘাটৰ বসাভুৰুলা গাঁৱত একেবাৰে নিমাম পৰিবেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে যেতিয়া এইদৰে একেলগে কেবাজন লোকে প্ৰাণ হেৰাবলগা হ'ল আনকি বৰ্তমানেও বহুকেইগৰাকী লোক আহত হৈ আছে আৰু কেবাগৰাকীকো উন্নত চিকিৎসাৰ বাবে জিমছ এইচলৈ প্ৰেৰণ কৰা হৈছে আৰু সকলোৱে আশা কৰিছে যে সকল লোক এতিয়াও হাস্পতালত চিকিৎসাধীন হৈ আছে তেওঁলোক যাতে সোনকালে সুস্থ হৈ উঠে বা সুস্থ শৰীৰে যাতে তেওঁলোক পুনৰ সকলোৰে মাজলৈ উভতি আহে সকলোৱে এতিয়া সেৱা আশা কৰিছে আৰু কালিৰ এই দুৰ্ঘটনাটোৰ পিছতে এতিয়া এনেদৰে ঠায়ে ঠায়ে নিহতসকল আত্মাৰ সদ্গতিৰ বাবে এইদৰে বন্তি প্ৰজ্বলন কৰা হৈছে আহতসকল যাতে সোনকালে সুস্থ হৈ উঠে তাৰ বাবে এইদৰে সমূহীয়াকৈ ভগৱানৰ ওচৰত সকলোৱে প্ৰাৰ্থনা জনাইছে যিহেতু মুহূৰ্তৰ ভিতৰত সংঘটিত হোৱা এই দুৰ্ঘটনাই ৰাজ্যবাসীক কন্দুৱাই থৈ গ'ল বুলি ক'ব লাগিব 3 জানুৱাৰীৰ এই অতিসত্তৰ দিনটো সমগ্র রাজ্যতে কন্দুয়াই থৈ গল এই ভয়ঙ্কর পথ দুর্ঘটনা আর কেবল রাজ্যতে নহয় আনকি দেশবাসীকে জোকারি করেছে এই দুর্ঘটনায় প্রধানমন্ত্রীগুলো যেহেতু সমবেদনা জ্ঞাপন করেছে রাষ্ট্রপতিগুলো সমবেদনা জ্ঞাপন করেছে সমান্তরালভাবে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ও যেহেতু খুব প্রকাশ করেছে এই ভয়ঙ্কর দুর্ঘটনার পিছতে আর এটা কব গেলে কোনেও তাকে সান্ত্বনা দিয়ার ভাষা নোহা হয়ে পড়েছে কেন একটা পরিয়ালের 5-6 জন লোকে এইদরে প্রাণ হেরাবলগা হয়েছে এই ভয়ঙ্কর পথ দুর্ঘটনা আর নিমিষতে এখন ঘর শেষ হয়ে যাওয়া কব লাগিব কেন বহু পরিয়াল এইদরে উকা হয়ে পড়েছে এই শোকাবহ দুর্ঘটনার পিছত বহু সন্তান পিতৃহারা হয়ে পড়েছে মাতৃহারা হয়ে পড়েছে আনকি বহু পরিয়ালে নিজের সন্তানকো হেরাবলগা হয়েছে এই ভয়ঙ্কর দুর্ঘটনার পিছতে আর এই যে নতুন বছরের এই তৃতীয় দিনাই এই যে দুর্ঘটনা সংঘটিত হল এই দুর্ঘটনার পিছতে এটা সমগ্র রাজ্য শোকত মর্মাহত হয়ে পড়া বলে কব লাগবে আর 3 জানুয়ারির নিশার ভাগতে যেহেতু এইদরে নিহত সকলক বিদায় জানাইছে সমগ্র গাঁওবাসী বিদায় জানাইছে সমান্তরালভাবে সমগ্র রাজ্যবাসী আত্মার সদ্গতির ভাবে এইদরে বন্তি প্রজ্বলন করেছে বা প্রার্থনা জানাইছে মুহূর্তের ভিতরতে যেহেতু 12 জন যাত্রী প্রাণ হেরাবলগা হয়েছে বনভোজলে গৈছিল বাসখন আর ট্রাকর লগত হওয়া মুখামুখী সংঘর্ষের ফলতেই এইদরে প্রাণ হেরাবলগা হল 12 জন যাত্রী যেহেতু প্রায় অর্ধশতাধিক যাত্রী আছিল বাসখনত আর নিশার ভাগত ডাও ডাওক জ্বলি উঠিছিল 11 খনক সীতা এইদরে এটা গোলাঘাটবাসীর বিশেষক সমগ্র রাজ্যবাসীর এই 3 জানুয়ারির এই যে দিন এই দিনটি এটা চিরদিনের অভিশপ্ত হয়ে রব কেন এই দিনট এইদরে বহুকেইটা পরিয়ালে নিজের আপনজনক হেরাবলগা হয় বা বহুকেইটা পরিয়াল একেবারে উকা হয়ে পড়ল দেওয়ার সংঘটিত হওয়া এই ভয়ঙ্কর দুর্ঘটনার পিছত আর এটিও যেহেতু কেবাগৰাকী লোক আঘাতপ্রাপ্ত অবস্থাত আছে বা সংকটজনক অবস্থাত আছে গতি হাসপাতালত চিকিৎসাধীন হয়ে আছে আনকি কেবাগৰাকীকো উন্নত চিকিৎসার যেহেতু জিএমচি এইচলৈ প্রেরণ করা হয়েছে তেনেস্থল সকলে এটা আশা করেছে যখন লোক আহত হয়ে আছে বা চিকিৎসাধীন হয়ে আছে যাতে সোনকালে সুস্থ হয়ে উঠে বা সুস্থ শরীরে যাতে সকলের মাজলে পুনের উভতি আহে তার সকলে এটা ভগবানের ওসর প্রার্থনা জানাইছে বা তার এটা সকলে আশা করেছে কিন্তু এই যে ঘটনা এই ঘটনার পিছতে এটা বসাভৰুলা গাঁৱত এক নিমাম পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে এই দুৰ্ঘটনাৰ পিছতে সমগ্ৰ ৰাজ্যত এক শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে অভিশপ্ত পৰিৱেশ কৰিছে 3 জানুৱাৰীৰ এই দিনটো কলা 3 জানুৱাৰী বুলি ক'ব লাগিব এই দিনটো যিটো দিনত এনেদৰে একেলগে 12 জনকৈ যাত্ৰীয়ে প্ৰাণ হেৰাবলগা হ'ল এই ভয়ংকৰ দুৰ্ঘটনাত সমগ্ৰ ৰাজ্যবাসীকে কন্দুৱাই থৈ গ'ল এই দুৰ্ঘটনা আৰু নিশাৰ ভাগতে যিহেতু এইদৰে 11 খনকৈ চিতা একেলগে জ্বলি উঠিছে শিশু মহিলাসহ 11-12 জনকৈ যাত্ৰীয়ে প্ৰাণ হেৰাবলগা হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাত যি দুৰ্ঘটনাই ৰাজ্যৰ লগতে সমগ্ৰ দেশবাসী কঁপাই যোৱা বুলি ক'ব লাগিব পুৱতি নিশা সংঘটিত হৈছিল এই দুৰ্ঘটনা যি দুৰ্ঘটনাৰ পিছতে গোলাঘাটৰ বসাভৰুলা গাঁৱত এক নিমাম পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু কালিৰ এই দিনটোত এই দৃশ্য দেখি হয়তো সকলোৰে চকু মেকি উঠিছে কিয়নো এই যি দৃশ্য সেই দৃশ্য অসহনীয় আৰু মৃত্যু অসহনীয় কিয়নো একেলগে হঠাৎ যিহেতু এইদৰে প্ৰাণ হেৰাব লগা হৈছে বা যাত্ৰীয়ে তেনেস্থলত এই মৃত্যু বা এই দৃশ্য সকলোৰে বাবে নিশ্চয় অসহনীয় হৈ পৰিছে এখন গাঁও একেবাৰে উকা হৈ পৰা বুলি ক'ব লাগিব যিহেতু
একটা পরিয়ালের চারি পাঁচজন লোকে প্রাণ হেরবলগা হয়েছে এই ভয়ঙ্কর পথ দুর্ঘটনা বনভোজলে যাওতেই যেহেতু সংঘটিত হয়েছিল এই দুর্ঘটনা আর শিশুসহ বারোজনকে প্রাণ হেরাইছিল শুভঙ্কর শইকীয়া পিঙ্কি শইকীয়া নিহারিকা শইকীয়া নিত্যানন্দ বরা প্রাণচিপ্রিয়া বরা রিঙ্কি শইকীয়া মৃদুল বরা সোমেশ্বর বরা নবজিৎ শইকীয়া অনিমা শইকীয়া এই সকলবুরে প্রাণ হেরবলগা হয় আর যেহেতু শেষ বিদায় জানা হয়েছে এইদরে একেলগে সমূলীয়াক শেষ বিদায় জানাইছে সমগ্র গাঁওবাসীয় শেষ বিদায় জানাইছে আত্মার সদগতির আহ্বান জানাইছে বা আত্মার সদগতির সকলে প্রার্থনা জানাইছে যাতে যতেই আছে কুফলে থাকা সকলে প্রার্থনা করেছে রাজ্যের প্রান্তে প্রান্তে বন্ধু প্রজ্বলন করা দেখবলে পাওয়া গেছে নিহত সকলের আত্মার সদগতির রাজ্যের প্রান্তে প্রান্তে বন্ধু প্রজ্বলন করা দেখবলে পাওয়া গেছে আনকি প্রধানমন্ত্রীগাকেও যেহেতু নিহত সকলের পরিয়াল আর্থিক সাহায্য আগবাইছে আনকি আহত সকলেও আর্থিক সাহায্য আগবাইছে রাষ্ট্রপতিগাকেও যেহেতু আহত সকল সকলে সুস্থ হয়ে উঠার আশা করেছে বা নিহতর পরিয়াল সমবেদনা জ্ঞাপন করেছে কিন্তু এই যে দুর্ঘটনা এই দুর্ঘটনাক এতিয়া আসলে পাহরিব পৰা নাই কেন তিন জানুয়ারির দিন যে ঘটনা সংঘটিত হল আর হয়তো কেবাদিনলেও এই ঘটনায় সকলকে কন্দুয়ে থাকবে কেন একেলগে বারোজনক যাত্রীর প্রাণ হেরাইছে আর এই ঘটনায় কেবল রাজ্য যে জোকারি গেছে তেনে নহয় সমগ্র দেশবাসীক জোকারি যা বলে কব লাগিব এই ভয়ঙ্কর পথ দুর্ঘটনায় আর কালর বুকুত যেহেতু এই দিনটি সকলের অভিশপ্ত হয়ে রব তেনে স্থলত এই ভয়ঙ্কর দুর্ঘটনার পিছতে এতিয়া এনে ধরনের শোকাকুল পরিবেশে বিরাজ করা দেখবলে পাওয়া গেছে এইদরে সমূহীয়াক যেহেতু শেষ বিদায় জানাইছে সমগ্র গাঁওবাসী এইদরে শেষ বিদায় জানাইছে এই সকল লোক ভৰুৱা পথাৰত এতিয়া এইদরে নিশাৰ ভাগত এঘাৰখনকৈ চিতা একেলগে ডাও ডাওকৈ জ্বলি উঠিছে যিহেতু বারোজনকৈ যাত্রী মৃত্যুমুখত পৰিছে তেনেস্থলত এঘাৰখনকৈ চিতা এইদরে একেলগে ডাও ডাওকৈ জ্বলি উঠিছে সমগ্র গাঁওবাসীয়ে এইদরে একগোট হৈ শ্রদ্ধাঞ্জলি জ্ঞাপন কৰিছে বা সমগ্র গাঁওবাসীয়ে এই সকল লোকক নিহতসকলক শেষ বিদায় জ্ঞাপন কৰিছে আৰু বন্ধু প্রচলন কৰি এইদরে সকলোৰে আত্মা শব্দটির বাবে এইদরে বন্ধু প্রচলন করা দেখবলে পোৱা গৈছে বা শ্রদ্ধাঞ্জলি জ্ঞাপন করা দেখবলে পোৱা গৈছে রাজহুয়াভাবে শ্রদ্ধাঞ্জলি জ্ঞাপন করেছে দেরগাঁওর এই অভিশপ্ত বালির লগত এটা অভিশপ্ত হয়ে রব এই সমগ্র ঘটনা সমগ্র দিনটি এটা অভিশপ্ত হয়ে রব সকলের